তোমালোক গুটকা খোৱা ছোৱালী কেনেকুৱা লাগে? আমি নিজে খাওঁ, ভাল লাগে। তোমালোকে নিজে খোৱা? হয়। আৰু গুটকা খোৱা ছোৱালী কেনেকুৱা লাগে সেইটো কোৱা? গুটকা ছোৱালী আজিকালি কমন কথা, খায়ে। তাৰমানে ভাল লাগে তোমালোক? মোৰ ভাল লাগে। গুটকা খাই মানে কেনেকুৱা লাগে অলপ এক্সপ্লেইন কৰিবা নেকি? নিজৰ কথা ন, ভাল লাগে খাওঁ। কেতিয়াবা এনেকুৱা হয় নেকি যে গুটকা নাখালে মানে দিনটো মানে নাযায়? হয়, সেইটো হয়, তেনেকুৱা হয়। গুটকা খাব লাগিব, ৰাতিপুৱা হৈছে মানে গুটকা খাইহে দিনটো যাব, হয়নে? বৰ্তমান খায়ে আছোঁ।